हेलो फ्रेंड्स आज आइছো আকৌ নতুন এটা ভিডিও লৈ আজি আপোনালোকৰ লগত আলোচনা কৰিম আসাম টাইপ ৰেসিডেন্সিয়েল বিল্ডিং এখনৰ প্ল্যানিং আৰু এক্সটেৰিয়ৰ ডিজাইন কেনেকৈ কৰা হৈছে এইবোৰ ডিজাইন যেটো আপোনালোকে দেখা পাইছে ফ্ৰন্ট এলিভেশনটো কেনেকৈ বনোৱা হৈছে তাত ডিটেইলছ আমাৰ খৰচ কিমান পৰিছে ডিটেইলছ ৰুম কেইটা আছে গুটেই আমি এটো ভিডিওত আলোচনা কৰিম ভিতৰত যিবোৰ ফল সিলিং লগোৱা হৈছে ডোৰ উইন্ডো যিবোৰ ডিজাইন দিয়া হৈছে এইবোৰ কিমান খৰচ পৰিছে আৰু কেনেকৈ বনোৱা হৈছে প্ল্যানিংটো কেনেকুৱা ডিটেইলছ আমি এটো ভিডিওত আমি আজি আলোচনা কৰিম তো বলক ভিডিওটো আৰম্ভ কৰো তো ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকক ৰিকুৱেষ্ট কৰিছো জনে মোৰ চেনেলটো নতুন ভিজিট কৰিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু শেয়াৰ কৰি দিব যাতে অসমৰ সবে ৰাইজে পাই যায় আপোনালোকে যিখন ঘৰ দেখা পাইছে এটো হল মেজারমেন্টটো হল মই মেজারমেন্টটো ফাৰ্ষ্টত কৈ দিছো 26 বাই 32 আছে লেন্থটো হল 32 আৰু ব্ৰেডটো আছে 26 ফিট আৰু এটো যেটো ৰুম দেখিছে এটো বাৰান্দাৰ আগফালে যেটো ৰুম আছে এটো হল 12 ফিট বাই 13 ফিট আৰু আগফালে ওপৰত যেটো গুটে ব্ৰিক ৱালৰ বনোৱা হয় 5 ইঞ্চি ব্ৰিক ৱাল আছে ওপৰত যেটো ডিজাইন দেখিছে এটো সাজার ডিজাইন আৰু উইন্ডো দুটা দেখা পাইছে তিন পাল্লা উইন্ডো আছে আৰু তলত যেটো ডিজাইন দেখিছে এটো ৰেক যেটো দেখা পাইছে এটো আপোনালোকৰ আছে সিমেন্ট প্লাস্টাৰিংৰ এটো ডিজাইন বনোৱা হৈছে ওপৰত উডেন স্ট্ৰাকচাৰ উইথ কালার শীট দিয়া আছে যত 45 mm টিন লগোৱা আছে অলপ হেভি টিন দিয়া হৈছে আপোনালোকে 30 to 35 mm টিনো লগাব পাৰে যাতে অলপ কম খৰচ পৰি যাব আৰু এটো বিট যেটো দিয়া হৈছে এটো 2 ইঞ্চি ব্ৰেথ আছে আৰু লেন্থটো আপোনালোকে 1.5 ফিট মান দিব পাৰে তো স্ট্যান্ডার্ড অলপ ভাল লাগে 2 ফুট দিলে বেছি হৈ যায় 1.5 ফিট দি দিব তাতে ধুনিয়া লাগে আৰু কালাৰটো দেখিছে গ্ৰে কালাৰ লগোৱা হৈছে গ্ৰে উইথ হোৱাইট এটো দুটা কালাৰ লগোৱা হৈছে আৰু গ্লাসবোৰ দেখিছে উইন্ডোৰ যেটো লুকস আছে এটো অলপ ব্ল্যাক টাইপৰ দিবলৈ চেষ্টা কৰা হৈছে তাৰপিছত এটো গুটে ঘৰটোত আপোনালোকৰ তিনটা ৰুম আছে এটা মাস্টাৰ বেডৰুম আছে এটা বাৰান্দাত আপোনালোক দেখিছে এটো 26 ফলত এটো 4 ফিট ভিতৰত ঘুমাই দিয়া হৈছে বাৰান্দাটো আছে আপোনালোকৰ 19 ফিট বাই 8 ফিট গুটেটো যেটো এই ৰুমৰ 12 ফুট আছে এটো 8 ফিট ৰাখা হৈছে আৰু 4 ফুট ভিতৰত মানে এল সিস্টেম বনোৱা হৈছে ৰুমটো এনেকুৱা আপোনালোকে বনাব পাৰে কিন্তু দেখাত অলপ ধুনিয়া লাগিব আৰু ওপৰত যেটো দেখিছে গুটেই উডেন স্ট্ৰাকচাৰ তাৰপিছত গুটেই ফল সিলিং লগোৱা আছে আগফালে আৰু সিৰিৰ ডিজাইনটো দেখিছে আপোনালোকে সিৰিৰ ডিজাইনটো অলপ বেকা কৰি দিয়া হৈছে যাতে তলফালে যাতে মানুহ নামতে অসুবিধা নহয় ওপৰত আছে ধৰক মেইন এন্ট্ৰিটো আছে 4 ফিট আৰু তলফালে আহতে এটো 8 ফিট মান হৈ গৈছে 7 ফিট হৈছে তো যাতে ওপৰৰ পৰা নামতে মানুহৰ সিৰিত নামতে কমফৰ্ট ফিল কৰে যাতে সবফালে যাওতে সুবিধা হয় তো এতিয়া আমি ফার্স্ট ওপৰত উঠিয়ে পাইছো বাৰান্দাটো আছে মেজারমেন্ট আছে 8 ফিট বাই 19 ফিট যত তিনটা ৰুমৰ এন্ট্ৰি একেলগে দিয়া হৈছে এটো এটা ৰুম আছে এটো এটা ৰুম আছে আৰু আপোনালোকৰ এটো এটা ৰুম আছে তিনটা ৰুম আছে তিনটা ৰুমৰ এন্ট্ৰি বাৰান্দাৰ পৰা দিয়া হৈছে যাতে কোনো ৰুমৰ ডিস্টার্ব নহয় এটো কাৰণে বাৰান্দাৰ পৰা এটো এন্ট্ৰি দিয়া হৈছে আৰু গুটে বাৰান্দাখনৰ টাইলছ লগোৱা আছে আপোনালোকে দেখিব পাৰে এটো টাইলছ দুনিয়া টেক্সচাৰ এটো লগোৱা আছে টাইলছৰ যাতে এটো বাৰান্দাখন ধুলি পৰিলো নাইবা কিবা পৰিলো এটো আসাম টাইপ ঘৰ হলো বিল্ডিংৰ লুকস দিবলৈ চেষ্টা কৰা হৈছে আপোনালোকে এনেকুৱা বনাব পাৰে এটো ডোৰৰ ডিজাইনটো আপোনালোকে দেখিব পাৰে ইউনিক ডিজাইন এটা দিয়া হৈছে দুটা ডোৰ একে দিয়া হৈছে আৰু সেন্টাৰত যেটো ডোৰ আছে এটো ডোৰৰ ডিজাইনটো ব্ল্যাক অলপ চেঞ্জ কৰি দিয়া হৈছে যাতে দুটা একে থাকে আৰু এটা ব্ল্যাক থাকে আৰু গুটে ডোৰখিনি বাৰ্নিশ কৰা আছে আৰু বাৰান্দাৰ যেটো সিলিং দেখিছে আপোনালোকে গুটে ফল সিলিং লগোৱা আছে ফল সিলিংৰ ওচৰেদি যেটো দেখিছে আপোনালোকে এটো কাৰ্নিশ বুলি কয় কাৰ্নিশ টাইপৰ এটো লগাই দিয়া হৈছে যাত আপোনালোকে ব্ল্যাক কালাৰ কৰিব পাৰে এটো হোৱাইট ৰাখা হৈছে এতিয়ালৈকে হোৱাইটৰ পিছত তাত ডিজাইন থাকে ডিজাইন আপোনালোকে এটো কৰি লব পাৰে বাৰান্দাত এখন ফ্যান লগাবলৈ ইয়াত কানেকশন দিয়া হৈছে যত ইয়াত সোফা ৰাখি আপোনালোকে বহিব পাৰে ইয়াত যদি আপোনালোকে ইচ্ছা কৰে বাৰান্দাত গ্লাস লগাই দিলেও এটো বহুত ধুনিয়া দেখিব ডাস্ট নহমাব ভিতৰত ইয়াত লগোৱা হোৱা নাই ইয়াত আইৰন আৰু গ্লাস ফুলভিজন ৰাখা হৈছে পিছত লগোৱা হ'ব তো ইয়াত ভিতৰত চাওক ভিতৰত এটো ফল সিলিং দিয়া হৈছে গুটে এটো ফল সিলিং দিয়া হৈছে পৰ্দা লগোৱা গুটে ফিনিশিং মোটামুটি হৈছে আৰু অলপ টুকটাক কাম বাকি আছে এইখিনি কেদিনত হৈ যাব তো বাকি এটো ৰুমৰ লগত এটো মাস্টাৰ বেডৰুমৰ লগত আপোনালোকে লেট্ৰিন বাথৰুম এটাচড আছে 2 নম্বৰ ৰুমটো আপোনালোকে দেখিব এটো ফল সিলিংটো চাব পাৰে আপোনালোকে বহুত ধুনিয়া লাগিছে যদি আপোনালোকৰ এনেকুৱা ভাল লাগে আপোনালোকে এটো ডিজাইন বনাই লব পাৰে এটো হল 2 নম্বৰ যেটো ৰুম এটো লেফট সাইডত আছে বাৰান্দাৰ পৰা যেটো আপোনালোকে দেখিছিলে এটো ভিতৰত ৰুম গুটে কেটা ৰুমৰ আপোনাৰ ফল সিলিং ব্ল্যাক টাইপৰ ডিজাইন দিয়া হৈছে যাতে এটো ড্ৰয়িং ৰুম হিচাপে ইউজ কৰা হৈছে
যাতে গোটেইকেইটা ৰুমৰ কালাৰ বেলেগ তাৰপিছত ফল চিলিং বেলেগ বেলেগ দিয়া হৈছে যাতে গোটেইকেইটা ৰুমৰ লুকছ বেলেগ আহে আৰু থাকিও যাতে ভাল লাগে এইটো ড্ৰয়িং ৰুম হিচাপত কালাৰটো এনেকুৱা কৰা হৈছে অলপ লাইট দিয়া হৈছে আৰু মাষ্টাৰ বেডৰুম যেটো আপোনালোকে দেখা পালে মাষ্টাৰ বেডৰুমত অলপ ডিপ টাইপৰ কালাৰ দিয়া হৈছে যাতে ইমান চকুত নালাগে সেইকাৰণে অলপ মাষ্টাৰ বেডৰুমত এইটো কালাৰ দিয়া হৈছে তাৰপিছত এইটো দেখিছে এইটো এটা দৰ্জা এইটো এটা দৰ আছে এইটো বাৰান্দাৰ পৰা সোমোৱাটো এইটো বাৰান্দাৰ পৰা সোমাই আহাটো আৰু ইফালে যেটো দেখিছে এইটো বেডৰুমৰ লগত ইন্টাৰ কানেক্ট থকা দৰ্জা তাৰপিছত মাষ্টাৰ বেডৰুমৰ লগত আপোনালোকে টয়লেট এইটো লেট্ৰিন বাথৰুম এটাচ্ড আছে লেট্ৰিন বাথৰুমৰ অলপ আগফালে এটা সৰুকৈ জায়গা ৰাখা হৈছে ধৰক 5 ফিট বাই 6 ফিট মান জায়গা আছে য'ত ড্ৰেছিং হিচাপত আপোনালোকে ইউজ কৰিব পাৰে ইফালে এটা ৰুম আছে এইটো ৰুমত 3 নম্বৰ ৰুম যেটো বাৰান্দাৰ আগফালে যেটো ৰুম আছে এইটো ৰুম আছে আৰু ইয়াৰ আগফালৰ যিখিনি জায়গা দেখিছে আপোনালোকে ইয়াত ড্ৰেছিং হিচাপে আপোনালোকে ইউজ কৰিব পাৰে য'ত বেচিন লগোৱা আছে তাৰপিছত গ্লাছ লগোৱা আছে এইটো আপোনালোকে বেচিন ড্ৰেছিং ৰুম হিচাপে ইউজ কৰিব পাৰে এইটো চাব পাৰে ধুনীয়াকৈ বেচিন ইয়াত লগোৱা আছে ৱাশ বেচিন ইয়াত আপোনালোকে ব্ৰাছ টাছ কৰিব পাৰে যি ইচ্ছা এইটো আপোনালোকে ইউজ কৰিব পাৰে আনকি এইটো জায়গাত ৰাখা হৈছে যাতে এটা ৱাশ্বিং মেচিন আপোনালোকে বহাব পাৰে য'ত বাথৰুমত ৱাশ্বিং মেচিন ৰাখিলে বেয়া হয় সেইকাৰণে আগৰ জায়গাখিনিত আপোনালোকে এইটো ইউজ কৰিব পাৰে য'ত লগতে লেট্ৰিন বাথৰুম এটাচ্ড আছে আমাৰ ড্ৰেছিং ৰুমৰ আগফালে দিয়া হৈছে যাতে বাথৰুমৰ পৰা ওলাই আহি ড্ৰেছিং ৰুমটো পাই যায় তাতে কাপোৰ চাপোৰ চেঞ্জ কৰি আপোনালোকে নিজৰ ৰুমত যাব পাৰে এইটো লেট্ৰিন বাথৰুমৰ লগত দুটা ৰুমৰ পৰা এন্ট্ৰি আছে আৰু এটা ৰুম এইটো ৰুমৰ পৰা সোমাই আহিব পাৰে এইটো ৰুমৰ পৰা আপোনালোকে দৰ্জাটো দেখিছে এইটো ৰুমত সোমাই যাব পাৰে আৰু মাষ্টাৰ বেডৰুমৰ পৰা সোমাই আহিব পাৰে এইটো গেষ্ট ৰুম হিচাপত দিয়া হৈছে এইটো ফল সিলিং ডিজাইনটো বেলেগ ইয়াত আপোনালোকে দেখিছে ডিজাইনটো বেলেগ আৰু ফল সিলিংৰ যিবোৰ লাইট এইটো 4টা 5টা এইটো ডিজাইনটো অলপ বেলেগকৈ লগোৱা হৈছে এইটো দেখিছে এইটো স্কোয়াৰ লাইট কিন্তু মই এংগেল কৰি লগোৱা হৈছে যাতে লুকছটো অলপ বেলেগ আহে দেখিবলৈ তলৰ পৰা দেখিবলৈ যাতে অলপ বেলেগ হয় এইটো কাৰণে এনেকৈ লগোৱা হৈছে এইটো এন্ট্ৰি দি আপোনালোকে ইফালে বাথৰুমত ইউজ কৰিব পাৰিব গোটেই ডিজাইনটো যেটো কৰা হৈছে প্ৰপাৰ প্লেনিঙত কৰা হৈছে যাতে সব ফালে সুবিধা হৈ ইউজ কৰিব পাৰে কাৰণ গেষ্ট ৰুমৰ পৰা এইটো ইউজ কৰিব পাৰিব আৰু দুফালে লক আছে আপোনালোকে দুফালে ইউজ কৰিব পাৰিব তো বাৰান্দাখন আপোনালোকে দেখাই পাইছে এইটো ৰুমৰ পৰা আপোনালোকে বাৰান্দাত ওলাই আহিলো এইটো ৰুমৰ পৰা বাৰান্দাত আপোনালোকে যাব পাৰে তো বাৰান্দাৰ পৰা আপোনালোকে ষ্টেয়াৰ এটা দেখিছে ষ্টেয়াৰৰ মই ক'লোৱে আগত এইটো অলপ ব্ৰেডটো বঢ়াই দিয়া হৈছে যাতে নামতে অসুবিধা নহয় তো এতিয়া আইছো আমাৰ খৰচটো লৈ কিমান খৰচ পৰিলে ধৰক আপোনাৰ এইটো ঘৰ বনাওতে ধৰক 12 পৰা 13 লাখ টকা খৰচ গৈছে আপোনালোকে যদি অলপ কম খৰচতো বনাব পাৰে মেটেৰিয়েলছ কিনি অলপ কোৱালিটি কমাই দি আপোনালোকে কম খৰচত বনাব পাৰে ইয়াত হেভি অলপ কৰিবলৈ চেষ্টা কৰা হৈছে টিন সিনবোৰ বহুত ভাল লগোৱা হৈছে সেইকাৰণে অলপ খৰচ বেছি গৈছে এটা একদম সৰু ঘৰ আপোনালোকে দেখাত বহুত ধুনীয়া লাগে ডিজাইনটো সেইকাৰণে এটো বনোৱা হৈছে যদি আপোনালোকৰ এনেকুৱা ভাল লাগে আপোনালোকে বনাই ল'ব পাৰে তো আশা কৰো ভিডিওটো আপোনালোকৰ উপকাৰিত হ'ব যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কমেন্ট আৰু শেয়াৰ কৰিব আৰু সবকে জনাই দিব যে এনেকুৱা চেনেল এটা অসমত আছে সবে হেল্প কৰে আপোনালোকে যদি কিবা কোশ্চেন থাকে কিবা সুধিব থাকে ইয়াত কমেন্ট সেকশনত মই জনাব মই যিমান পাৰো হেল্প কৰিবলৈ চেষ্টা কৰিম থ্যাংক ইউ সো মাচ